ভাতকেইটা বাঢ়ি ল'লোঁ। সঁচাকৈ কওকচোন, মাছ মাংস নহ'লেও চলিবনে? কমেণ্টত প্লিজ ক'ব হা কেনেকুৱা হ'ল আজিৰ দুপৰীয়াৰ ভাত সাঁজ। এটি স্কুলৰ পৰা আহি কি কৰে চাব, আপোনালোকৰ ল'ৰা ছোৱালী এনেকুৱা কৰেনে? ভালে চাব দেই। কওকচোন, মোৰ জান খাই দিছে মেকুৰী, বুজালে অহৰহ মেকুৰী, অহৰহ মেকুৰী, কি ক'ম আৰু। পুৰা বৰষুণ দেখিছে, টিঙৰ পানী পৰিছে, এতিয়া বতৰটো অকণ ভাল কৰিলে বাৰু। আকৌ বৰষুণ দিওঁ দিওঁ হৈ আছে বাৰু। মিঠা আম একেবাৰে, আৰু এইখিনি হ'ল টেঙা আম। টেঙা মানে অলপ অলপ টেঙা আৰু, একদম পকিলে মিঠা হৈ যায়। দুইখিনি মিলাই পেলাই মই আকৌ জেলি বনাম। সেইদিনা দিছিলোঁ যে ভিডিঅ'টো জেলি বনোৱা, দেখিছে আধা শেষ। জামুক বুটলি থৈছোঁ, খাই খাই কাম কৰি থাকোঁ মই। জামুক বেয়া হৈ যায় যে, খচি খচি মই গুটিবোৰ ওলাই থৈ দিওঁ এনেকুৱা চব। এইখিনি চব পটল, অলপ সৰু চাইজৰ গাঁৱলীয়া পটল। তো এটা আলু ল'লোঁ পটল। এটা কথা মই কৈ থওঁ, এই যে জামুকৰ গুটিবিলাক ন, আপোনালোকৰ যেতিয়া ডায়েবেটিছ কেতিয়াবা চেক কৰে, চুগাৰ টেষ্ট কৰে, জাষ্ট অকণমান বাঢ়িছে বুলি গম পায়, তো সময় থাকোঁতেই সংগ্ৰহ কৰি থৈ দিয়ক এনেকুৱা গুটি। তো ষ্টাৰ্টিঙৰ পৰা গুটি খাবলৈ আৰম্ভ কৰক। তো মই বিশেষ পঢ়িহে কৈছোঁ, কিতাপ এখন কিতাপ গুণাৰাম খনিকৰৰ কিতাপখনৰ পৰা। তো জামুকৰ ফলটোতকৈ গুটিখিনি বেছি উপকাৰী ডায়েবেটিছ পেচেণ্টৰ কাৰণে। আৰু এটা কথা মই কৈ থওঁ, এই জামুকৰ গুটি নহয়, সৰু ল'ৰা ছোৱালীয়ে যেতিয়া পেচাব কৰে বিচনাত, তো পেচাব ইয়াৰে পাউডাৰ বনাই পেলাই এটা পৰিমাণত খোৱাব কৈছে। যদি আপোনালোকৰ প্ৰয়োজন হয় মই কৈ দিম। তো এইখনো গুণাৰাম খনিকৰ দেৱৰ কিতাপখনত আছিলে, তাৰ পৰা কৈছোঁ মই। এতিয়া চাওক, এতিয়া মই এইটো কাটি লওঁ, বাকলি মানে সম্পূৰ্ণ এনেকুৱা বাকলি গুচাই লওঁ। বাকলি গুচাই পেলাই মই কেনেকুৱা বনাওঁ দেখাই আছোঁ নহয়নে? আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্টত নিশ্চয়কৈ জনাব নহয়নে? মই সকলোখিনি বাকলি গুচাই কাটি ল'লোঁ চব। বাকলিবোৰ তৰকাৰী ঠিক নালাগে, সেইকাৰণে কাটি ল'লোঁ। এটা কথা কৈ থওঁ, পটল এবিধ এনেকুৱা পাচলি যি আপোনাৰ গেছ হোৱাৰ পৰা, আপোনাক গেছ এচিডিটিৰ পৰা, আপোনাৰ বিশেষকৈ এচিডিটিত বহুত বেছি ভাল কাম কৰে। যদিহে আপোনাৰ বহুত বেছি এচিডিটি, কনষ্টিপেশ্যন, আপুনি পটল খাবলৈ লওক, কিয়নো পটলত অধিক পৰিমাণৰ ফাইবাৰ আছে, সেইকাৰণে আপোনাৰ কনষ্টিপেশ্যন হোৱাৰ পৰা বচাই ৰাখে। আলুকেইটা মই ৰাইচ কুকাৰত ভাতৰ লগতে বইল কৰি ল'লোঁ। তো বইল কৰি লৈছোঁ এইটো কাৰণে যে অকণমান ফ্ৰাই কৰিলে তেলখিনি চোক নকৰে। তেলতে অকণমান নিমখো দি দিলোঁ, নিমখ যিহেতু নাই ইয়াত। এইখিনি মছলা ল'লোঁ চব, ৰং ৰেড মানে ৰেড চিলিৰ শুকান জলকীয়াৰ মই গুটি গুচাই ল'লোঁ। এডোখৰ পিঁয়াজো লৈছোঁ, নহৰু, আৰু ইয়াতে লৈছোঁ দুই এটামান জালুক মিক্স হৈ আছে, আৰু জিৰা, দুইখিনি মই পিচি লওঁ। এইখিনি মই লৈছোঁ দাইল, বাকলি থকা যিখিনি দাইল, মচুৰ দাইল, সেইটো দাইল। তো কি বনাওঁ চাব। নাই দিয়া চবখিনি মছলাখিনি পিচি আনিলোঁ। ইয়াতে হালধি পাউডাৰ ইউজ কৰিছোঁ, টাৰ্মেৰিক পাউডাৰ, আৰু ইয়াত পিঁয়াজ ল'লোঁ। ইয়াতো মই নিমখো এড কৰি থৈছোঁ। অলপমান এনেকুৱা মজাই ল'ম ভালকৈ, অকল পটলখিনিয়ে। আলুখিনি নিদিওঁ এতিয়া। দাইলখিনিত মই দুফুটা নহৰু শ্লাইচ কাটি ল'লোঁ ডাঙৰ চাইজত, এটা জলকীয়া আৰু এটা পিঁয়াজ। মই এইখিনি গ্ৰাইণ্ড কৰি লওঁ। নিমখ হালধি এড কৰি দিছোঁ চব, আৰু ইয়াতে দিম মই এইখিনি আজোৱাইন, অলপ গেছৰ কাৰণে বাচি থাকিবলৈ লওঁ, হজম হ'বলৈ, অকণমান টেষ্টি হ'বৰ কাৰণে দি দিওঁ অলপমান মেগী মছলাও। চব্জিখিনি মই চব পানী দিয়াই নাই, জাষ্ট মছলাতে পূৰা মজাই আছিলোঁ গম পাইনে? আকৌ তেলখিনি গৰম হ'ব দিলোঁ আলু ভজা কেৰাহীখনতে। এইখিনি এনেই খাব হ'লে কিন্তু আধা পিচা কৰিলে বেছি ভাল লাগে ন, বিশেষকৈ মই পটাতে পিছোঁ আজি, আৰু গৰমত মন যোৱা নাই।
গরম পানি, ওয়ার্ম ওয়াটার। এতিয়া সব আলুখিনি যে মই থৈ দিছিলোঁ, কি করেম চাব হা। তো এখন তরকারিৰে ভাত খাম ন, তো অকমান জোলখিনি ডাঠ হলে ভাল হব হয় নে। তো কেইটামান আলু মই কি করেম অলপমান এনেকা আধা মই ভাঙি দিলোঁ আর আধা আলু গোটাকে গোটাকেইটা হয় আছে। মই সঁচাকে কৈছোঁ মাছ মাংস মই খুব কমেই খাওঁ বুলি ক'লেও বেয়া নহয়। তো মই এনেকুৱা তামাম ভাল পাওঁ, আপোনালোকে ভাল পায় নে প্লিজ ক'ব হা। আলু ভজা তেলখিনিতে মই সব তেলো লগা নাই বেছি। ভাতকেইটা বাঢ়ি ল'লোঁ, সঁচাকে কওকচোন মাছ মাংস নহ'লেও চলিবনে? কমেণ্টত প্লিজ ক'ব হা কেনেকুৱা হ'ল আজিৰ দুপৰীয়াৰ ভাত সাঁজ।